हेलो एवरीवन आपनालोक সকলোকে মোৰ চেনেলৰ নতুন এটা ব্লগলৈ স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে আৰু আজিৰ ব্লগটোত আপোনালোকলে দেৱালীৰ দিনটোত মই কেনেদৰে পাৰ কৰিলো তাৰে এটা ভিডিও লৈ আহিছো আশা কৰিছো আপোনালোকে ভিডিওটো চাই ভাল পাব আৰু দেৱালীৰ দিনা আগবেলাতে ড্ৰয়িং ৰুমটো অকনমান ঠিকঠাক কৰি নতুন লুক এটা দিবলৈ চেষ্টা কৰিছো ইয়া চেয়াৰ বেগবোৰ নতুনকে পাৰি দিছো পুৰণাখিনিকে আৰু চেয়াৰ বেগটো পাৰি দিলেও সোফাজোৰৰ লুকটো বেলেগ হৈ যায় এনেদৰে মাজে মাজে চেঞ্জ কৰি থাকো কেতিয়াবা পাৰি আৰু কেতিয়াবা নপৰাকে আৰু আজি মই কাৰ্পেটখন এতিয়া চেঞ্জ কৰিবলৈ গৈ আছো মাজত থকা আৰু যিখন কাৰ্পেট মই এতিয়া পাৰিম হেখন অৱশ্যে নতুন হয় পুৰণা বস্তুবোৰো আমি নতুন ৰূপ এটা দিব পাৰো অকনমান ইফাল সিফাল কৰি তাৰ টেবুলখনতো মই অকনমান বেলেগকে সজাই দিছো ইয়া এখন ৰংগুলি মেট দিছো ৰেডিমেড আৰু তাৰ ওপৰতে ৰাখিছো উৰুলিটো আৰু সাইডত ৰাখিছো দুটা ক্যান্ডেল হোল্ডাৰ একে গোল্ডেন কালাৰৰ পানী ভৰাই মেলি ৰেডি কৰি থৈছো গধুলি হোৱাৰ লগে লগে চাকিবোৰ জ্বলাই দিম আনহাতে এফালে ভাই বৰিয়া ৰেডি কৰি দিছে ৰংগুলিটো আৰু তাহাতক আজি মাতিছিলো ভাত খাবলে আৰু মই এফালে ভাত ৰেডি কৰি আছো আজি আমি সকলোখিনি একেলগে ভাত খাম আৰু এইখিনি সময়তে তাই ৰংগুলিটো ৰেডি কৰিছে তাই আসলতে এইবিলাক কৰি খুব ভাল পায় আৰ্ট ক্ৰাফটৰ কামবিলাক আজিকালি বিভিন্ন ধৰণৰ ডিজাইনৰ ৰংগুলি ডিজাইন পোৱা যায় এনে ধৰণৰ মেট আৰু ইয়াতে ৰংবোৰ দি দিলে ইয়াৰ ডিজাইনটো ওলাই যায় আৰু মই আনিছিলো তেনেকুৱা এখন আৰু ইয়া হৈছে ইয়াৰ ডিজাইনটো আৰু ইয়া এফালে আমাৰ দুপৰীয়াৰ আহাৰো ৰেডি হৈ গ'ল হঠাতে ডিসিশন লোৱা হ'ল তিনটা পৰিয়ালে একেলগে খাম বুলি আৰু গোটেই তিনজনীয়ে মিলি আইটেমবোৰ বনালো আৰু এতিয়া আমি খাবলৈ লৈছো এটা পাৰ্টিয়ে খাই আছে আৰু এইফালে কথাৰ মেহফিল চলি আছে আৰু এয়া হৈছে গধুলিৰ সময় মই লাহে লাহে চাকি বন্তিবোৰ জ্বলাবলৈ আৰম্ভ কৰিছো আৰু এয়া হৈছে ঘৰত বনোৱা ক্যান্ডেল ইয়াৰ আগৰটো ভিডিওত মই আপোনালোকক বনাই দেখুৱাইছিলো আৰু যি সকলে চোৱা নাই আপোনালোকে চাব পাৰিব এফালে আমাৰ জিয়াই আৰম্ভ কৰি ক'ত ফুটি যায় হাতত ফুটে নেকি চাওঁ বৰষুণ আহিলে কেনেকুৱা বতৰ এয়া চব দেৱালীৰ বতৰ এতিয়া আমি বৌহঁতৰ ঘৰলৈ যাওঁ এতিয়া বৌহঁতৰ ঘৰত আছে চাহ খোৱাৰ নিমন্ত্ৰণ
আৰু এইবাৰ যে দেৱালীৰ বতৰ সাংঘাতিক বেয়া আৰু বৌয়ে দেৱালী বুলি ঘৰখন কেনেদৰে সজাইছে আপোনালোকক অকণমান দেখুৱাই লৈছোঁ আৰু এইফালে এয়া উৰুলি সজাইছে আৰ্টিফিচিয়েল ফ্লাৱাৰ আৰু কেণ্ডেল আৰু এয়া হৈছে চাহৰ লগত খোৱা আইটেম বৌয়ে পিঠাও বনালে লগতে মিঠাই গম লাডু তেনেধৰণে খালি চাহ সকলোৱে এইবাৰ সঁচাকৈয়ে দেৱালীৰ বতৰটো বেয়া যদিও আমাৰ দেৱালী এইবাৰ ভোগালীহে হ'ল আৰু পুৰা খানা চলিলে দিনে ৰাতিয়ে আৰু খুবেই ভাল লাগিলে খুব এনজয় কৰিলোঁ আপোনালোকৰ লগত তাৰে অলপ মুহূৰ্ত শ্বেয়াৰ কৰিলোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদিহে অকণমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু নতুনসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰিলে মোৰ আহিব লগা সকলোবোৰ ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাব পুনৰ লগ পাম আকৌ এটা নতুন ব্লগৰ সৈতে আজিলৈ আহিছোঁ সকলো সুস্থ থাকক কুশলে থাকক বাই বাই